আরক্ষীর সন্মুখর প্রায় পলায়ন করা মৃদু পবন আজিও নাই। মুখ নুখুলে মৃদু পবনের বিশেষ বান্ধবী অর্পিতা কাশ্যপেও। অভিযানকালত রাতেপুয় মৃদু পবনের ফ্ল্যাটত উপস্থিত হয়েছিল অর্পিতা। তেনেহলে অর্পিতায় পলুয়াই পঠিয়াইছিল নেকি মৃদু পবনক? অভিযানৰ দিনা নগাঁও আৰক্ষীৰ সন্মুখৰ পৰা অন্তৰ্থান হৈছিল অর্পিতা। সেইদিনা পুৱা 10 বজালৈ অর্পিতাই আৰক্ষীক মিছগাইড কৰাৰ অভিযোগ নাই, মুখ নুখুলে। কোনো কাৰণতে সংবাদ মাধ্যমৰ সন্মুখত মুখ নুখুলে অর্পিতাই। সংবাদ মাধ্যমৰ পৰা কুটি দূৰত প্ৰবঞ্চক মৃদু পৱন নেওগৰ এইগৰাকী বিশেষ বান্ধৱী অর্পিতা কাশ্যপ। এতিয়া এইগৰাকী অর্পিতা কাশ্যপৰ ওপৰত উঠিছে হাজাৰ প্ৰশ্ন। ইতিমধ্যে পানবজাৰ মহিলা থানাই তলব কৰিছে অর্পিতাক। পানবজাৰ মহিলা থানাত ৰুজু হোৱা গোচৰৰ ভিত্তিত বুধবাৰে মহিলা থানাই তলব কৰিছিল অর্পিতাক। মহিলা থানাত অর্পিতাক কেইবা ঘণ্টা জোৰা জেৰা, কাৰণ যিদিনা মৃদু পৱনৰ বিলাসী ফ্লেটত নগাঁও আৰক্ষীৰ অভিযান চলিছিল সেইদিনা মৃদু পৱনৰ ফ্লেটত ৰাতিপুৱাই উপস্থিত হৈছিল অর্পিতা। এক্সেক্টলি 10 বজে ইমান কি হৈছিল কি 10 বজাৰ পিছত আপুনি এনে সোমাব লাগে বা তার আগত আপনি যাব নোৱাৰে, 10 বজে কথা পাতি আছে, ঘুরাই আছে, 10 বজাৰ পিছত এক্সাক্টলি হয়তো 10 বজাত কোনো ফ্লাইটত উঠিছিল নাকি, কি জানিছে কি 10 বজাত ইয়াত ওলাই যাব। তারপর বারে বারে আরক্ষীক অভিযান নচলাবলৈ আহ্বান জানাইছিল অর্পিতাই। অর্পিতা মৃদু পৱনৰ ফ্লেটত উপস্থিত হওয়ার লগেলগেই ফ্লেটৰ খিৰিকীৰে অন্তৰ্থান হৈছিল প্ৰবঞ্চক মৃদু পৱন। তেনেহলে মৃদু পৱন কত লুকাই আছে সেই কথা অর্পিতা জ্ঞাত নেকি? এই সমূহ তথ্যৰ তদন্তৰ বাবে শীঘ্ৰেই নগাঁও আৰক্ষীয়ে তলব কৰিব অর্পিতাক। তো সেই নেটৱৰ্কটোত জনে জনে মানুহ আছে, ডেফিনেটলি যে বান্ধৱী আছে, আমি এইটো ভাবোঁ কি তাৰ লগত বহুত এক্সক্লুচিভ খবৰ হ'ব লাগে। তো সেইকাৰণে মই আমাৰ ইয়াত ইনভেষ্টিগেশ্যনত তাৰ দৰকাৰ হ'ব, আমি তাক ডেফিনেটলি মাতিম। মৃদু পৱনে নিজৰ প্ৰেয়সী বুলি চিনাকি দিয়ে অর্পিতাক। জানিব পৰা মতে এটা সন্তানৰ মাতৃ এইগৰাকী অর্পিতা। বর্তমান বিদেশী স্বামীও গুৱাহাটীতে থকার তথ্য লাভ করা গৈছে। ইফালে নগাঁও আরক্ষী এই গোচরটির সন্দর্ভত অব্যাহত রাখিছে তদন্ত। কেবল মৃদু পৱনেই নহয়, মৃদু পৱনৰ লগত আছে আন বহুজন। হয়, মৃদু পৱন নিয়োগ যি আছে কি যি কলো আমি মিস্টার নেটওয়ার্ক তো অকেলা না চলাব, তার একটা নেটওয়ার্ক থাকে, নেটওয়ার্কের একটা নেটওয়ার্কও আছে। মৃদু পৱনৰ সমগ্র নেক্সাসটোৰ সন্দৰ্ভত নগাঁও আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। শীঘ্ৰে মৃদু পৱনৰ বিশেষ বান্ধৱী অর্পিতাক আৰক্ষীয়ে তলব কৰিলেহে পোহৰলৈ আহিব আন বহু ৰহস্যজনক তথ্য। কেমেৰা পাৰ্চন মনিন্দ্ৰৰ সহযোগত গুৱাহাটীৰ পৰা জুলি বেজবৰুৱা আৰু কেমেৰা পাৰ্চন অৰূপ জ্যোতি কেওটৰ সহযোগত নগাঁৱৰ পৰা দুলেন বৰাৰ ৰিপৰ্ট DY365।